ফেরি গোটেইবোৰ মানে গোটেই যিকোনো বস্তু ইয়াতে লৈ যাব পাৰে আপোনালোকে। আৰু এইখন জাহাজৰ একেবাৰে অৱস্থা বহুত বেছি বেয়া হৈছে আৰু গোটেইখিনি আৰু আজিৰ লোকেশ্যনটো আপোনালোকে দেখা হ'ব। চাইকেল লৈ আহিছোঁ ইয়ালৈ, বহুত ধুনীয়া এটা লোকেশ্যন আপোনালোকৰ লগত লৈ আহিছোঁ আপোনালোকৰ আগত। আমাৰ ঘাটৰ কাষতে আহি কিনে ইয়াতে বহুত বেয়া পৰিস্থিতি এটা দেখিলোঁ। এয়া দেখিছোঁ গাড়ীবোৰ ওপৰত আহি গৈছে, কিন্তু মই ওপৰে ওপৰে আপোনালোকক সমগ্ৰ দৃশ্য একবাৰ দেখুৱাব চেষ্টা কৰিলোঁ। আৰু ফাইনেলি আজি মই বৰ্তমান আছোঁ এতিয়া যিটো আপোনাৰ মাছকুৱাৰ কাষত, ফেঞ্চি বজাৰৰ একেবাৰে ওচৰত, নদী পাৰত আছোঁ, ব্ৰহ্মপুত্ৰৰ পাৰত। আৰু এইখিনি জেগাত আহি কিনে বহুতেই বেছি ভাল লাগে, এইটো পাৰ ঘাটত আহি কিনে বহুতেই বেছি ভাল লাগে। আৰু যিহেতু বৰ্তমান ব্ৰহ্মপুত্ৰৰ জলস্তৰ বহুত বেছি বৃদ্ধি হৈছে, গুৱাহাটীত বৰষুণ নহ'লেও বহু জেগাত প্ৰান্তত বৰষুণ হৈ আছে। আৰু ইয়াতে যোনবিলাক আমাৰ ফেৰি ৰখাই ৰাখিছে, মানে জাহাজবোৰ ইয়াতে ৰাখিছে, তাৰ বিষয়ে অলপমান আপোনালোকক জনাবলৈ চেষ্টা কৰিম। নিশ্চয় ভিডিঅ'টো চাই থাকিব। আৰু মোৰ লগত আছে আমাৰ অতিকৈ মৰমৰ এনজয় লাইফৰ মালিক, মানে আমাৰ ভূপেন ছাৰ। আৰু আমি একচুৱেলি ডিউটিৰ পৰা যেতিয়া আহিছিলোঁ চাইকেল লৈ আহিছোঁ, আৰু পেট্ৰলৰ দাম বহুত বেছি বাঢ়িছে, কঞ্জুচি কৰিব লগা হৈছে, উপায় নাই, ডেইলি 100 টকাৰ তেল ধেমালি নহয় না, এইটো কাৰণে চাইকেল লৈ আৰামত একদম মজা একদম। আৰু আপোনালোকে দেখি আছে আমাৰ যিটো ফেঞ্চি বজাৰৰ পাৰঘাটটো আছে ইয়াতে, আপোনাৰ ইয়াতে আহি কিনেতো কিমান ধুনীয়া, মানে বহুত এটা ফিলিংছটো বেলেগ বেলেগ হৈ যায় আৰু, বহুতেই বেছি ভাল লাগে। আৰু বিশেষকৈ ইয়াতে যেতিয়া সন্ধিয়াৰ টাইমখিনিত বহুত বেছি মানুহ ফুৰিবলৈ আহে, কিন্তু বৰ্তমান লকডাউনৰ অৱস্থাত মানুহবোৰ আহিব পৰা নাই, যদিও কোনোবা আহিছে 10 মিনিটৰ কাৰণে আহিছে আৰু আকৌ গুচি গৈছে। আৰু মোৰ পিছফালে আছে ইয়াতে দাগিৰিছন, মানে ইয়াতে ইয়াৰ কথা বাদ দিয়ক আৰু, আমি কোনো এডভাৰটাইজ কৰিব অহা নাই, কিন্তু ইয়াতে যিটো আমাৰ মামাৰ মূৰ্তিটো আছে লাচিত মামাৰ, হ'লে লাচিত তেখেতৰ মূৰ্তিটোৰ ওচৰত আমি যাম, অলপমান দূৰত আছোঁ আমি, তেখেতৰ ওচৰত যাম। প্লাছ ইয়াতে এখন নতুন কৰি ব্ৰিজৰ এখন কাম হৈ আছে, কিন্তু বৰ্তমান পানী যেতিয়া জলস্তৰ বেছি বৃদ্ধি হৈছে সেইটোৰ ফলত কামবোৰ ৰখি গৈছে, কিন্তু ক্ৰমান্বয়ে অলপ পানী কম হ'লে চাগে কাম আৰু আৰম্ভ কৰিব পাৰিব, যিসকল টেংকাৰসমূহ আছে কাম কৰাৰ কাৰণে, মানে সকলো বস্তু ওপৰত উঠাই কিনে ৰাখিছে, কাৰণ বহুত বেছি পানী বৃদ্ধি হৈ আছে। আৰু যিহেতু গুৱাহাটীত যদিও বৰষুণ নাই, বাকী অসমৰ আশে পাশে বেলেগ প্ৰান্তত মানে বহুত বেছি বৰষুণ হৈ আছে। আৰু মোৰ আজি ভিডিঅ'টো স্পেচিয়েলি কৰি ক'ব গ'লে মই আপোনালোকৰ ইয়াৰ বিষয়ে অলপমান যিসকলে নাজানে তেওঁলোকক দেখুৱাবলৈ আহিছোঁ। আৰু আমাৰ আগত এখন ফেৰি জাহাজ আছে, ফেৰি জাহাজখনৰ কাষত যাম এতিয়া, সেইখন জাহাজ কেতিয়াৰ পৰা আছে আমি জানিব চেষ্টা কৰিম অলপমান, চাই থাকিব ভিডিঅ'টো। এই অভ্যন্তৰিক জল পৰিবিভাগৰ যোনটো আপোনাৰ গুৱাহাটী ভয়া শুৱালকুচি, মানে এইটো ঘাটৰ পৰা শুৱালকুচিলৈ ফেৰি আদান প্ৰদান হৈ থাকে, কিন্তু এতিয়া বৰ্তমান অৱস্থাৰ কাৰণে টোটেলি বন্ধ হৈ পৰি আছে। যিসকল আপোনাৰ ইয়াতে কৰ্মকৰ্তা আছে বা পানীও বহুত বেছি জলস্তৰ বৃদ্ধি হোৱাৰ কাৰণে টোটেলি বন্ধ কৰিছে। আৰু আগতে এইখনতো বহুত দূৰত আছিল, পূৰা বালিচৰ হৈ আছিল, আৰু এতিয়া আপোনালোকে দেখি আছে ইয়াতে মানে পানী আহিছে, ইয়াতে এনেকৈ সাঁকৰ দি যাব লগা, কেমেৰামেনক দেখাবলৈ গৈছোঁ আমাৰ ভূপেন্দ্ৰজক, এইটো সাঁকৰ দি এনেকৈ পাৰ হ'ব লগা হৈছে। আৰু আমাৰ কাষত যিখন আছে আপোনাৰ ইণ্ডিয়ান ৱাটাৰ অথৰিটিজ অফ ইণ্ডিয়া, এইখন বহুত ডাঙৰ এখন জাহাজ হয়। আৰু এইখন জাহাজত মই মাজুলীত যেতিয়া গৈছিলোঁ তেতিয়া উঠিছিলোঁ, এইখন জাহাজত উঠি মানে আপুনি বহুত ছেফত থাকিব পাৰে, ধৰি লওক বহুত ছেফ, আৰু যিখিনি বস্তু দৰকাৰ গোটেইখিনি আছে, ইঞ্জিনো বহুত ডাঙৰ হেভি হয়। আমি অলপ সন্মুখৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিম, ভূপেন দাস আমাৰ কেমেৰামেন বৰ্তমান কেমেৰা কৰি আছে, তেওঁ আমাক দেখুৱাবলৈ চেষ্টা কৰিব। এতিয়া এইখনৰ বিষয়ে অলপমান আপোনালোকক দাঙি ধৰিব বিচাৰিম, কিন্তু ভিতৰত যাব পাৰিলে বেছিকৈ ভাল লাগিলে হয়, কিন্তু কোনো নাই ইয়াতে, বন্ধ কৰি ৰাখিছে। আৰু ঠিক আছে, মই ইয়াৰ পৰা দেখুৱাই দিছোঁ। এইখন জাহাজৰ বিষয়ে যদি মই ক'ব যাওঁ, এইখনত আপোনাৰ ট্ৰাক, ফেৰি গোটেইবোৰ মানে গোটেই যিকোনো বস্তু ইয়াতে লৈ যাব পাৰে আপোনালোকে। আৰু ইয়াতে বাঁহ বান্ধি কিনে ৰাখিছে এনেকৈ আপোনালোকে দেখি আছে। নিশ্চয় ইয়াতে মই ভিতৰত গ'লে হয়তো কিবা অসুবিধা হ'ব পাৰে, সেইটো কাৰণে ভিতৰত নাযাওক। আৰু আমাৰ কাষতে এখন আছে, এইখন বহুত পুৰণা ফেৰি হয়, এইখনৰ পৰা দেখাই দিম কেমেৰামেন, এইখনতো বহুত বছৰৰ পৰা ইয়াতে পৰি আছে। ইয়াতে বিশেষকৈ যেতিয়া ছট পূজা হয়, ছট পূজাত মই প্ৰত্যেক বছৰে বছৰে আহিবৰ কাৰণে চেষ্টা কৰোঁ বা আহোঁ, তেতিয়া অৱস্থাত দেখিছিলোঁ এইখন, তেতিয়াৰ পৰা এনেকৈয়ে পৰি আছে আৰু এনেকৈয়ে আছে, একেবাৰে অৱস্থাটো বহুত বেয়া হৈছে, মানে পুৰা মামাৰ চামাৰ লাগি কিনে পুৰা অলকি অলকি পৰিছে আৰু, বহুত পুৰণি হয়। ঠিক আছে, আমি যোনটো আমাৰ মহন্ত পাৰঘাটৰ আমাৰ লাচিত বৰফুকনৰ তেখেতৰ মামাৰ মূৰ্তি প্ৰতি, আৰু এতিয়া মই চাইকেলখন লৈ কিনে আগলৈ যাম, এটা এটাকৈ দুটা বেগ আছে দুইজনৰে,
আৰু ইয়াতে বহুত অসংখ্য লোকক দেখি আছো। নদীৰ ইমান লেতেৰা পানী বৰ্তমান অৱস্থাত, মানে একদম খোলা পানী আহি আছে নদীত, বহুত দূৰৰ পৰা আহি আছে পানীটো বাগৰি বাগৰি। কিন্তু এই তথাপিও আমি দেখি আছো বহুজন ব্যক্তি ইয়াতে গা ধুই কিনে বা ইয়াতে স্নান কৰি আছে। দেখিবলৈ অলপ অজীৱ হ'লেও মানে তেওঁলোকৰ বাবে এইটো ৰেগুলাৰী হয়। এইটো সেয়া আমি আগত যাই আছো। সন্মুখত যিখন আপোনালোকে ফেৰী দেখি আছে, এইখন যেতিয়া চিলাই ইয়াতে কাইটৰ এখন মেলা হৈছিল যে, ডিম্বুদে বহুত ধুনীয়াকৈ ভিডিঅ' দিছিল। মই তাতে আহি কিনে ভিডিঅ' বনোৱা নাছিলোঁ, কিন্তু এইখন তেতিয়াই বনাইছিল, ইমান ধুনীয়াকৈ ডেকৰেশ্যন বনাইছিল। কিন্তু এতিয়াও বহুত ধুনীয়া হৈ আছে, চাগে অৱসৰ আৰু ধুনীয়াকৈ পেইণ্ট কৰিব আৰু। সাঁতোৰ মই ভাবোঁ বহুত বেয়া কথা বা বেয়া পৰিস্থিতি এটা হৈছে, কিন্তু মই ভাবোঁ এইটো যিমান পাৰে সোনকালে চৰকাৰৰ ফালৰ পৰাই, যিটো আমাৰ জি এম চি ফালৰ পৰাই, অলপ হ'লেও চকু কাণ দিয়ক ইয়াতে। কাৰণ ইমান ধুনীয়া এটা পৰিৱেশৰ মাজত ইমান লেতেৰা হৈ থাকিলে ভাল নালাগে সঁচাকৈ। আৰু ইয়াতে আপোনালোকে দেখি আছে, ওপৰত মই দেখাই দিছোঁ, এইবোৰ গাড়ী ইয়াতে ৰখাই দিছে, চববোৰ ইয়াতে কাম চলি আছে। এটা বহুত জবৰদস্ত এখন ব্ৰিজ হ'ব, যেনেকুৱা আপোনাৰ ব্ৰহ্মপুত্ৰখন আছে, এনেকৈ উত্তৰ গুৱাহাটীলৈ এখন ব্ৰিজ হ'ব ইয়াতে। কিন্তু ব্ৰিজখন বৰ্তমান পানী হোৱাৰ কাৰণে টোটেলি কামবোৰ বন্ধ হৈ আছে, গাড়ীবোৰ ওপৰত আহি গৈছে। কিন্তু মই ওপৰে ওপৰে আপোনালোকক সমগ্ৰ দৃশ্য একবাৰ দেখুৱাবলৈ চেষ্টা কৰিলোঁ, আৰু সমগ্ৰ দৃশ্য দেখুৱাই আছে আমাৰ ভূপেন দাস। যিহেতু আপোনালোকে এটাৰ পিছত এটা লোকেশ্যন দেখুৱালোঁ, তাৰ আগতে আমাৰ ভূপেন দাসৰ পৰাই কিবা অলপমান কথা জানিব বিচাৰোঁ। কাৰণ ভূপেন দাস যিহেতু ইমান কষ্ট কৰি ধুনীয়াকৈ কেমেৰা কৰি আছে আৰু মোৰ প্ৰত্যেকটা ভিডিঅ'তে হেল্প কৰি আছে, মই সেইকাৰণে ছাৰ বুলি মাত্ৰ আপোনালোকে জানেও। কিন্তু আজি ডিউটিৰ পৰা আহি কিনে ইয়াতে এটা বেলেগ এটা পৰিৱেশ দেখিলোঁ আৰু বহুত বেছি ভাল লাগিলে। আৰু অলপমান খালি বেয়া লাগিছে যোনটো জাবৰ জোথৰ ইয়াতে বহুত দোকানদাৰ চাগে, এইবিলাক এই দোকানদাৰে ইয়াতে লেতেৰা কৰি ৰাখিছে, সেইটো কাৰণে অলপ বেয়া লাগিছে। কিন্তু ভূপেন দাসৰ পৰা আমি কিছুমান কথা জানিব বিচাৰোঁ, ইয়াতে ফিলিংছটো কেনেকুৱা বা ইয়াতে কি কি হৈ থাকে বেছিকৈ, সেইটো জানিব বিচাৰোঁ। তেওঁলোকৰ কথা পাতি ফাৰ্ষ্ট কথা, এই মোক যিটো কৈছে ছাৰ বুলি মানিছে, সেইটো মই সেইটো ছাৰ নহয়। আৰু ছেকেণ্ড কথা হৈছে কি, ইয়াতে মই যিটো ফিলিংছৰ কথা কৈছোঁ ন, এই ফিলিংছটো কেনেদৰে বুজাম আপোনালোক ধৰিব পৰা নাই। ইয়াত আহিলে আপোনালোকে নিজে বুজিব পাব ইয়াৰ ফিলিংছটো কেনেকুৱা। ইয়াত আহি মই আজি ফাৰ্ষ্ট টাইম আহিছোঁ ইয়াতে, আগতে অহা নাছিলোঁ। ছ' যিখিনি দেখিছোঁ ভালেই দেখিছোঁ, আৰু অকণমান অলপ বেয়া দেখিলোঁ যে ইয়াত অলপ জাবৰ জোথৰ পেলনীয়া বস্তু তাৰমানে ইয়াত পেলাই থৈছে, কাৰণ পৰিৱেশটো অলপমান মানে বেয়া লগা হৈছে আৰু, বাকী ঠিকেই আছে। আৰু সঁচা কথা, ইয়াৰ পৰিৱেশটো বহুত বেছি ধুনীয়া। আপোনালোকে এতিয়াতো লকডাউন চলি আছে, যিহেতু লকডাউন খোলাৰ পিছত ধুনীয়াকৈ ফুৰিব হওক ইয়াতে, বহুত ধুনীয়া ঠাই, বহুত বেছি ভাল লাগে। আমি আজিৰ ভিডিঅ'টো আপোনালোকে চাই কেনেকুৱা লাগে নিশ্চয় কমেণ্ট কৰি আমাক কমেণ্ট কৰি জনাব। আৰু যদি আমাৰ চেনেলটো আৰু ভিডিঅ'টো চাই ভাল পাইছে, তেতিয়া হ'লে লাইক কমেণ্ট ছাবস্ক্রাইব নিশ্চয় কৰিব। আৰু শুনক শুনক, শ্বেয়াৰ কৰিব লাগিব, শ্বেয়াৰটো বিচাৰ কথা শুনক, যিসকলে ছাবস্ক্রাইব কৰিছে ছাবস্ক্রাইব নকৰিব, আনছাবস্ক্রাইব হৈ যাব। আৰু যিসকলে কৰা নাই তেওঁলোকে ছাবস্ক্রাইব কৰি দিয়ক। আৰু যদি ইমান ধুনীয়া ঠাই আপোনাৰ ফ্ৰেণ্ডকো দেখুৱাব বিচাৰে, তেতিয়াহ'লে শ্বেয়াৰ কৰি দিয়ক। বাই বাই।